কৰ্মদ্যোগী এজন মানুহ সমাজসেৱক পীযুষ ৰায়দেৱক এই মঞ্চৰ পৰাই তেখেতকো শ্ৰদ্ধা জনাইছোঁ আৰু পুনৰবাৰ অনুষ্ঠান আৰম্ভ কৰাৰ আগতে সকলো ৰাইজক পুনৰ মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ বোলে অ হৰি এই বাপৰে মুখস্থ আছে ডাইলগ ন কিন্তু এটা কথা মই এইখিনিতে আৰম্ভণিতে কৈ থওঁ যে যিসকল দৰ্শক বাহিৰত থকা মানুহখিনি হৈছে ভ্ৰাম্যমান দৰ্শক তেওঁলোকে এইখন বিহু মঞ্চতে এনেকৈ অনুষ্ঠান চাই নাথাকে বাইক লৈ আহিব গাড়ী লৈ আহিব মাজে মাজে এই অঞ্চলটোত যিমান বিহু হৈছে চব মাৰি থাকে ইয়াত বিছ মিনিট তাত পোন্ধৰ মিনিট তাত দহ মিনিট তাৰপিছত গৈ ঘৰ সোমাবগৈ ছটা সাতটা মানৰ বাহিৰত থকা ল'ৰালৰিখিনি কিন্তু যিখিনি মানুহে এই পেণ্ডেলটোৰ একদম ভিতৰতে বহি আছে বিশেষকৈ মহিলাসকল তেওঁলোকে কিন্তু বহুত কষ্ট আৰু ত্যাগ কৰি আহি নিজৰ নিজৰ চিট দখল কৰে দেখোতে বাহিৰৰ পৰা এনেকুৱা লাগে ইচ্ছা আমি আমুক এই আমুকক ঘৈণীয়েকে চিটটো ললে এজনী কেনেকৈ পালে তেওঁলোকে জানে কিমানে বেয়া পাইছে কিমানে চাগে ফোন মাৰি আছে তই মোৰ ৰাখিছনে মোক তোৰ কাষৰ চকী ৰাখিছনে হয়নে বাৰু এই এই যে ৰাখিব পৰা নাই বহুত মানুহ হৈছে এই ৰাতিপুৱা কাইলৈ জবাব দিবগৈ লাগিল তই ইমান দেৰি কৰিলি আৰু তোৰ কাৰণে মই ৰৈ ৰ পিছত এই মানুহখিনিয়ে কিন্তু বহুত কষ্ট কৰিছে আজি তেওঁলোকৰ যদি কিবা এটা প্ৰাকৃতিক অসুবিধা হয় তেওঁলোক কিন্তু উঠি যাওঁ বুলি উঠি যাব নোৱাৰে হয়নে নহয় ইমান ভিৰৰ পৰা কেনি বাট উলিয়াই কেনি ওলাই যাব ল'ৰা ছোৱালী সৰু ল'ৰা ছোৱালীজনী এইখিনিৰ পৰা পিছফাললৈ যায় হয়তো ডাঙৰে হ'বগৈ চাই এই মহিলাসকলক বিশেষভাৱে ধন্যবাদ দিব লাগিব যে ইমান ত্যাগ কৰি আহি বহি আছো খালি মোৰ বিনম্ৰ অনুৰোধ আগলৈ এনেকৈ অনুষ্ঠানলৈ গ'লে চকী দখল কৰিব কিন্তু ঘৰতে পানীটো কমাই খাই আহে তেতিয়া বেছি বেছি অসুবিধা নহয় ইয়াতে আহিছোঁ ইমান মানুহ লগ পাইছো ফটোও উঠিছোঁ সঁচাকৈ খালি খুব ভাল লাগিছে খালি এটা তাৰ মাজতে হাঁহি ধেমালিৰ মাজতে কৈ থওঁ যে ফটো উঠিবলৈ আহে আমাক চিনি পাই কে বুলি সিদ্ধাৰ্থ বুলি ফটোখন উঠিবলৈ আহে আমি শকতাবত কাৰণে কিবাকৈ এনেকৈ উশাহটো বন্ধ কৰি থিয় হৈ থাকোঁ যাতে ফটোখনত ভাল দেখে তাৰপিছত আকৌ আমি এইটো কণ্ডিশ্যনত থকা সময়ত আকৌ ঘৰৰ কথা সুধি থাকে মনিবও ভালনে আপোনাৰ ল'ৰা এটা আছে ন আপোনাৰ গুৱাহাটী ক'ত ঘৰ ইফালে উশাহ ব্লককৈ ৰাখোঁ চাওকচোন ফটোখন উঠিবলৈ হ'লে ধুনীয়াকৈ উঠিব লাগে আৰু ফেচবুকে চেচবুকে ক'ত দিয়ে দি দিব লাগে পিছত দেখিব তেওঁলোকৰ ফটোবোৰ ধুনীয়া হৈ থাকিব ইমান আন্তৰিকতাই আমাক মাতিব আমাৰ ফটোবোৰ আমি হয় এইফালে চাই আছোঁ নহয় এনেকৈ হামিয়াই আছো শিকটিয়াই আছোঁ তেনেকুৱা ফটো এখন দি দিয়ে এই আমৰে দিনতে ঐ জিনে মইনা আমে মলিয়ালে ঐ জিন মইনা হা মইনা এই কথালে পেলালে কথালে পেলালে মুচি আপোনালোকে বেহাৰ পাৰি চাইছে চিনি পাই চাইছেনে নাই চোৱা এতিয়া আমি জীৱ জ্যোতিকে মোহনকৈ চিনি পায় আপোনালোকে কওকচোন হাত দাঙি মোহনক কোনে কোনে ভাল পায় এবাৰ হাত দাঙকচোন বা ইয়াতে দেখোন তাৰ বেলেগ ফিফ থেংক ইউ আপোনালোকৰ কাৰণে সি মোহন ঠিক আছে মই আহিছো এইবাৰ মই চাওঁ হাত ডাঙকচোন আপোনালোকে মোক কোনে কোনে বেয়া পায় অ মোক বেয়া পায় ন নাই ঘপকে দাঙিছে যদি কথাটো শুনি এনেকৈ ঝাটকে নমাই দিছে থেংক ইউ আপোনালোক সকলোকে মোৰ ঢেৰ মৰম কোনো মানে পৰিয়াল গৃহিণী ঘৈণী আদি অনা নাই বুলি সকলোকে জপতিয়াই দিছো আৰু দেই থেংক ইউ থেংক ইউ হা মনিব নাপায় নহয় লোকক ঘৈণীয়েকক খবৰ ল'ব মণিব আছে ইয়াত আছে ইয়াত ইংলিছ কি কৈছে বুজা না বেহাৰ বাৰী বেহাৰ বাৰীত কিছু ঢেৰচ আছে আমি দহ বছৰ কৰিছো তাততো বিভিন্ন ধৰণৰ ইংলিছ মই মাতিছো আপোনালোকে শুনিছে এতিয়া মাজতে জুবিন দাৰ লগত চিনেমা এখন কৰিছো চিকাৰ বুৰি লণ্ডনত গৈ সেইটো আপোনালোকে নিশ্চয় জানে আৰু মোৰ কাৰণে সুবিধা হ'ল মোৰ ইংৰাজীটো দখল আছে কাৰণেহে সুবিধা হ'ল বেলেগ মানুহ হ'লেতো বেঙা হৈ যাব তাতে গোটেই শুৱে বায় গোটেই ইংলিছ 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 মই কেনেকুৱা ইংলিছ মাতিছোঁ ফৰেনাৰবিলাক এনেকৈ ৰৈ গৈছোঁ অবাদতে আহি ক'ৰ মাল আহিল এনেকৈ ইংলিছ মাতে মোৰ এটাই ভাল লাগিছে আজি মই আপোনালোকৰ আগত কৈ প্ৰাউড কৰিব পাৰোঁ যে সিহঁতে যিটো ইংলিছ মাতে মইতো বুজিয়ে নাপাওঁ কিন্তু মোৰ ভাল লাগিছে মই যিটো ইংলিছ মাতি সিহঁতেতো ভুলতো বুজি নাপায় সিহঁতে মাজে মাজে মই কৈ থাকে চৰি চৰি এনেকে কৈ থাকে সিহঁতে কিবা কিবি কৈ থাকে যে মই এনেই মাজতে কৈ দিওঁ ইয়া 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 এটামান লাইন শুদ্ধকৈ কওঁ ইয়া ইয়া আই এম কাম আম কাম আম কাম ফ্ৰম ইণ্ডিয়া একো সিহঁতে বুজি নাপায় মই বুজি নাপায় সঁচাকৈ থেংক ইউ চাপৰি বজালে চবেই বজাব এজনে বজালে চাধা মৰা নিচিনা লাগিলে জুবিন দাৰ লগত আমি যিখন হোটেলত আছো হোটেলখনত গোটেই ৱাশ্বুমটো গোটেই পানী দি ভৰি গ'ল বায়ে মোক ক'লে চিধা তুলি তলত কৈ দিয়া ৱাছৰুমটো ঠিক কৰি দিব লাগে অসমততো আমি ঘূৰি ফুৰি হোটেলত থাকো ক'ৰবাত থাকো তেনেকে দপ ডপকে নামি গৈহে যেতিয়া ৰিচিপশ্যনিষ্টী দেখিছো মোৰ মোৰকে আৰু এফুট মান ওখ ছফুট কিমান ইঞ্চ ওচৰ পাই যেতিয়া তেতিয়াই ভাবিছো সেই প্ৰভু এতিয়াতো মই ইয়াত আছোঁ কি ক'ব লাগিব তাই কৈছে এক্সকিউজ মি হাতে থেংক ইউ ৰাতিপুৱালৈ চব চাফা সুধিব খুজিছো তৰালি নহব তোমাৰ লগৰী কোন হব তোমার এ কোনে পাব অন্তর কিন্তু দিব তো ও হিয়ারে পুন তো তরালি এ দেখো তোমার প্রহতি ছবি দেখো তোমার প্রহতি ছবি কিয় তোমার থ্যাংক ইউ থেংক ইউ এটা কথা দেই আপোনালোকে যে চাপৰি বজাইছে বহুত বন্ধু বহুত ধন্যবাদ যিমানেই ছিংগাৰ নাথাকক অসমৰ চবতকৈ এনেকুৱা এজন বেষ্ট চিংগাৰৰ নাম কওকচোন অসমৰ বেষ্ট চিংগাৰ জুবিনদা পাপন্দা এওঁলোকক বাদ দি সন্মানীয় শিল্পীসকলক বাদ দি এনেকুৱা এজন ছিংগাৰ আপোনালোকে ক'ব পৰা যে যাৰ গান শুনি আপোনালোকে মানে বেয়া পালেও ভাল চাপৰি বজাব লাগে মই কওঁনে মানৰ চব কোন কোনাই দিব আপুনি বেয়া পালেও কিন্তু চাপৰি বজাব লাগিব লাগে হয় নে নহয় অনুষ্ঠান ভাল পাই যদি এটা কথা অনুষ্ঠানটো হাঁহি উঠিছে যদি ভাল পাইছে তাৰপিছত যদি আশীৰ্বাদ হিচাপে আপোনালোকে হাত চাপৰি এটা নবজাই নহয় মই কিন্তু অহা জন্মত আপোনালোকে এনেকে জন্ম লব লাগিব এনেকে হাত চাপৰি বজাব লাগিব বোলে আও হৰিয়ে বোলে বিহু আপোনালোকৰ আপোনালোকৰ মাজত বিশেষকে যিসকল মহিলা বা পুৰুষ স্বাস্থ্যটো সম্পৰ্কে সচেতন তেওঁলোকক মই এটা অনুৰোধ কৰি থৈ যাওঁ যে বিভিন্ন ইউটিউবত বেলেগ বেলেগ অনুষ্ঠানত হওক আপোনালোকে বিভিন্ন ভিডিঅ' চাই কেতিয়াবা ডাইটিং কৰে কেতিয়াবা এক্সাৰচাইজ কৰে আপোনালোকে ইমান কষ্ট কৰি ঘামি জামি নাখাই নগৈ আপোনালোকে নিজৰ স্বাস্থ্যটো কমাব নালাগে মই আপোনালোকৰ মাজলৈ আহিছোঁ মই আপোনালোকক এটা উপায় দি থৈ যাম এইটো কাম কৰিব আপোনালোকে যদি নিখিনাই মোক ঘৰত গৈ কৈ থৈ আহিব যে আমি এতিয়াও নাইখিনোৱা তোমাৰ এক্সাৰচাইজ যিসকল আগ্ৰহী মোৰ লগত এবাৰ এক্সাৰচাইজটো কৰক আপোনালোক খিনাব এই মূৰটো শৰীৰৰ বাকী চোৱা নালাগে মূৰটো কেৱল এবাৰ ওপৰলৈ দিব দিছেনে মোৰ লগে লগে এবাৰ ওপৰলৈ দিব এবাৰ তললৈ দিব যিসকল শকত ওপৰলৈ দিব তললৈ দিব এই বস্তুটো ঘনাই কৰিব আকৌ ৰাইটে দিব এবাৰ লেফটে দিব এবাৰ এই বস্তুটো ঘনাই কৰিব এইটো যিমান পাৰে সিমান ঘনাই কৰিব তেতিয়া যেতিয়া কোনোবাই খাবলৈ দিব আপোনালোকক ঘিণাই যাব

হা ঐ আহিবোলটো মাতি দিছো ন অকণমান বজাই দিয়ক আমাৰ আমাৰ ভাইটিকন দুটাৰ কাৰণে এটা হাত চাপৰি বজাওক নাই ইমান সুন্দৰ ইমান টিকলা টিকলা আহিছে আগবাঢ়ি ঐ কপৌ কোমলি পাহি ঐ তাতো মই দেখা পা জানানে জানমনি ঐ তোমাৰ মিচি কি হাহি অকলি জুবন্দৈ মাৰ কবি গৈ বাটলৈকে পালে জোৰা বুলিবলৈ অকলি জুবন্দৈ মাৰ কবি গৈ এই বাটলৈকে পালে জোৰা বুলিবলৈ মেখেলা পিন্ধিলে লাগে বুঢ়ী বুঢ়ী ফৰক চিলাই দৌৰি চুটি চুটি কৰি সুধিব খুজিছো অ থৰালি কোনো হ'ব তোমালোকৰী ইয়াৰ নাচনী নাই নেকি খাজোনে খাজোনেতো নাচনী দেখিছো অকণমান জেগা দুটা নাচিব পাৰে নে লাজ লাগে নে কি আহিছে নেকি নাচ নাচিবনে সুধিব খুজিছো অ তৰালি কোনো হ'ব তোমালী এটা হাত চাপৰি বাইদেউ সেইকাৰণে দিয়ক উঠিছে যে আকৌ একদম থেংক ইউ সুধিব খুজিছো অ তৰালি কোন হ'ব তোমালী কোনো হ'ব তোমালী কোনে পাব তৰফা এহি আৰু বাপুনত দেখো তোমাৰ প্ৰহি দেখো তোমাৰ ভূঞে ৰুই আছিল ভূঞে ৰুই আছিলা এ নাচনী চাপৰি চাপৰি মহযোগে ধৰিলে নাচনী উঠিলা চিঞৰি কাষে চাপি গৈ একাষে চাপি গৈ লোৱাই দিলো মই নিলামি চিকি আই লি চিকি আই হাঁহি থেংক ইউ সকলোকে আমাৰ ধুলীয়া পাৰ্থিকা আদি কৰি সকলোকে বহুত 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 ধন্যবাদ থেংক ইউ থেংক ইউ